Hello students, আমি আজি পৰিমেয় সংখ্যাৰ প্ৰক্ৰিয়া আৰু ধৰ্মসমূহৰ কথা আলোচনা কৰিম। যেনেকৈ পৰিমেয় সংখ্যাত যোগ প্ৰক্ৰিয়া থাকে, বিয়োগ প্ৰক্ৰিয়া থাকে, পূৰণ প্ৰক্ৰিয়া থাকে, হৰণ প্ৰক্ৰিয়া থাকে। এই প্ৰক্ৰিয়াসমূহ আৰু এই প্ৰক্ৰিয়াসমূহে মানি চলা ধৰ্মসমূহৰ কথা আমি আলোচনা কৰিব লাগিব। প্ৰথমতে আমি জানি লওঁ পৰিমেয় সংখ্যাৰ যোগৰ কথা, যোগ আৰু যোগৰ ক্ষেত্ৰত কি কি ধৰ্ম মানি চলে পৰিমেয় সংখ্যাবোৰ, আমি সেই কথাবোৰ আলোচনা কৰিম। এতিয়া পৰিমেয় সংখ্যাৰ যোগ, পৰিমেয় সংখ্যাৰ যোগটো কেনেকৈ হয়? যিকোনো দুটা পৰিমেয় সংখ্যা লওঁ, ধৰি লোৱা এটা সাত আছে, ওপৰত তলত দহ আছে, লবটো সাত আৰু হৰটো হৈছে দহ, আৰু এটা সংখ্যা লোৱা -15, তলত আছে 10। এতিয়া এই দুটাক যোগ কৰিব লাগে, মাজত চিনকি আহিব, যোগ আহিব, হয়নে? হৰটো যিহেতু একেই আছে, গতিকে আমাৰ ইয়াত কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয়। হৰটো ৰাখি পেলাই আমি কি কৰিব লাগিব, ওপৰৰ সংখ্যাকেইটা যোগ কৰিব লাগিব, 7 + -15, এনেকুৱা হ'ব। আৰু 7 + -15 মানে কি? প্লাছ আৰু মাইনাছ লগ লাগি পেলাই কি হ'ব? মাইনাছ হ'ব, -15 পাম, আৰু তলত কি থাকিব? 10 থাকিব। 7 - 15 মানে কিমান? -8, আৰু তলত কি থাকিব? 10 থাকিব। গতিকে এইটোক যদি আৰু চিম্প্লিফাই কৰোঁ আৰু সৰল কৰিবলৈ যাওঁ, তেতিয়া ওপৰত থাকিব তোমাৰ, ইয়াত 4 আহিব, 2ৰে কটাকটি কৰোঁ, চ' ইয়াত কি থাকিব? 5 থাকিব, মানে -4/5। ইয়াত হৰটো কি আছিলে? হৰ একে আছিলে, হৰ বেলেগ হোৱা এটা চাওঁ। ধৰি লোৱা ওপৰত 7 আছে, তলত 9 আছে, আৰু ইয়াত ওপৰত 9 আছে, তলত 7 আছে, তেতিয়া কি হ'ব? তেতিয়া আমি লঘিষ্ঠ সাধাৰণ গুণিতক ল'ব লাগিব, আৰু লঘিষ্ঠ সাধাৰণ গুণিতক যেতিয়া ল'ম তেতিয়া কি হ'ব? চাবা ভালকৈ, লঘিষ্ঠ সাধাৰণ গুণিতক ল'লে কি হ'ব? তলত 9 আছে, ইয়াত ওপৰত 7 আছে, ইয়াত তলত 7 আছে, ওপৰত 9 আছে। লঘিষ্ঠ সাধাৰণ গুণিতক 9 আৰু 7ৰ আমি উলিয়াব লাগিব। 9 আৰু 7ৰ লঘিষ্ঠ সাধাৰণ গুণিতক হৈছে কিমান? 63, 63। এতিয়া 9ৰ লগত কি পূৰণ কৰিম? 63 ল'বলৈ 7, ওপৰত 7 আছে, 7ৰ লগত 7 পূৰণ কৰিব লাগিব। এতিয়া তলত যিটো পূৰণ কৰোঁ, ওপৰতো সেইটোৱে পূৰণ কৰিম। ওপৰত ইয়াত কি হ'ব? আকৌ 7ৰ লগত 9 পূৰণ কৰিব লাগিব, ইয়াত এতিয়া 9ৰ লগত 9 পূৰণ কৰিব লাগিব, হয়নে? ইয়াত 7 * 9 = 63, ইয়াত 63 পালোঁ, গতিকে 63টো তলত আহিব। ইয়াত 7 × 7 = 49, আৰু 9 * 9 কিমান হ'ব? 81, হয়নে? তলত 63 থাকিলে, 81ৰ লগত 9 যোগ কৰিলে কিমান হ'ব? 90, আৰু 90ৰ লগত 40 যোগ কৰিলে কিমান হ'ব? 120, 130। গতিকে আমাৰ উত্তৰটো হ'ল এইটো। এতিয়া চাওঁ আমি পৰিমেয় সংখ্যাৰ যোগৰ ধৰ্মসমূহ, যেনেকৈ আবদ্ধ ধৰ্ম। আবদ্ধ ধৰ্ম মানে এতিয়া হয় কি? যিকোনো দুটা পৰিমেয় সংখ্যা যোগ কৰি আকৌ যদি আমি বেলেগ এটা পৰিমেয় সংখ্যা পাওঁ, তেতিয়াহ'লে সেই ধৰ্মটোকে কি বুলি কোৱা হয়? আবদ্ধ ধৰ্ম বুলি কোৱা হয়, আৰু আবদ্ধ ধৰ্ম মানি চলে বুলি ক'ব লাগিব। মানে কথাটো এনেকুৱা, 2/3 আছে, আৰু ধৰি লোৱা -5/4 আছে। এতিয়া এই সংখ্যা দুটা, এইটো এটা পৰিমেয় সংখ্যা, এইটো এটা পৰিমেয় সংখ্যা, এই পৰিমেয় সংখ্যা দুটা যোগ কৰি পেলাই আমি যদি বেলেগ এটা পৰিমেয় সংখ্যা পাওঁ, তেতিয়াহ'লে ক'ম যে পৰিমেয় সংখ্যাবোৰে যোগ প্ৰক্ৰিয়াটোৰ সাপেক্ষে আবদ্ধ ধৰ্মটো মানি চলি আছে। এতিয়া আমি কৰি চাওঁ যোগটো, 3 আৰু 4 আছে, লঘিষ্ঠ সাধাৰণ গুণিতক কি হ'ব? লঘিষ্ঠ সাধাৰণ গুণিতক হ'ব 12, 3 ওপৰত 2 আছিলে, 3ৰ লগত 4 পূৰণ কৰিব লাগিব, ইয়াত 4 পূৰণ কৰিব লাগিব, যোগ চিন আছে, ইয়াত -5 আছে, ইয়াত 4 আছে, কিন্তু কি কৰিব লাগিব? 3, ইয়াতো 3 আহিব, 2 × 4 = 8, 3 × 4 = 12, প্লাছ তলত 12 আহিব, -5 × 3 - 5 × 3 মানে -15। এতিয়া 8 + -15 ওপৰত আৰু তলত আছে 12, 8 + -15 মানে 8 - 15, 8 - 15 মানে কিমান? 8 - 15 মানে -7, আৰু তলত কি থাকিব? 12 থাকিব, হয়নে? এতিয়া কথাটো হ'ল, এই সংখ্যাটো পৰিমেয় সংখ্যা হয় নে নহয়? এই সংখ্যাটো পৰিমেয় সংখ্যা হয়, মানে কথাটো এনেকুৱা, 2/3 পৰিমেয়, 2/3 হৈছে পৰিমেয়, -5/4 সেই সংখ্যাটো হৈছে পৰিমেয়, হয়নে? প্ৰক্ৰিয়াটো কৰিছোঁ যোগ প্ৰক্ৰিয়া, আকৌ আমি যোগফল যিটো পালোঁ, সেই যোগফলটো কি হয়? পৰিমেয়, হয়নে? সেইকাৰণে আমি কি ক'ব লাগিব যে পৰিমেয় সংখ্যাবোৰে, পৰিমেয় সংখ্যাবোৰে যোগ প্ৰক্ৰিয়া সাপেক্ষে
যোগ প্রক্রিয়া, সাপেক্ষে, আবদ্ধ, ধর্ম মানি চলে। যেহেতু আমি দুটা পরিমেয় সংখ্যা যোগ করে আন এটা পরিমেয় সংখ্যা পাইছো, সেই কারণে আমি এই কথাষাৰ ক'ব লাগিব। তাৰ পাছতে চাওঁ ক্রম বিনিময় ধর্ম, ক্রম বিনিময় ধর্ম বা ক্রম বিনিময় ধর্ম, ক্রম বিনিময় কৰিব লাগিব। ক্রম বিনিময় কৰা মানে কি বুলি, ধৰি লোৱা এটা পরিমেয় সংখ্যা আছে পি বাই কিউ, আন এটা পরিমেয় সংখ্যা আছে ধৰি লোৱা আৰ বাই এছ। এতিয়া পি বাই কিউৰ লগত আৰ বাই এছ যোগ কৰি আমি যিটো যোগফল পাম, আমি আৰ বাই এছৰ লগত পি বাই কিউ যোগ কৰিম, একেটা যোগফল পাম নে নাই সেইটো চাব লাগিব। যদি পাওঁ তেতিয়াহ'লে ক'ম ক্রম বিনিময় ধৰ্ম মানি চলিছে, আৰু যদি নাপাওঁ তেতিয়াহ'লে আমি ক'ম যে ক্রম বিনিময় ধৰ্ম মানি চলা নাই। পি বাই কিউ আৰু আৰ বাই এছ, ইয়াত আৰ বাই এছ আৰু পি বাই কিউ মানে ক্ৰমটো বিনিময় কৰিছো, পি বাই কিউ ইয়াৰ আগত আছে, ইয়াত পি বাই কিউটো পাছত আছে, ইয়াত আৰ বাই এছটো পাছত আছে, ইয়াত আৰ বাই এছটো আগত আছে। ধৰি লোৱা যিকোনো দুটা সংখ্যা, এটা ধৰি লোৱা টু বাই থ্ৰী, আনটো ধৰি লোৱা মাইনাছ ফাইভ বাই ছিক্স, ঠিক আছে? এই সংখ্যা দুটা পি বাই কিউ মানে টু বাই থ্ৰী আৰু আৰ বাই এছ মানে মাইনাছ ফাইভ বাই ছিক্স। ইয়াত এতিয়া আৰ বাই এক্স এছটো আগত লিখিব লাগিব, সেইটো কাৰণে মাইনাছ ফাইভ বাই ছিক্সটো আমি আগত লিখিম, তাৰ লগত কি যোগ কৰিম, পি বাই কিউ মানে টু বাই থ্ৰী যোগ কৰিম। এতিয়া একে পাওঁ নে নাই আমি সেই কথাটো চালেই হ'ল, টু বাই থ্ৰী আছে ইয়াত মাইনাছ ফাইভ বাই ছিক্স, গতিকে লঘিষ্ঠ সাধাৰণ গুণিতক কি হ'ব, ছয় হ'ব। ইয়াত তিনি আছে, তিনিৰ লগত দুই পূৰণ কৰিলেহে আমি ছয়টো পাম, গতিকে দুইৰ লগত কি পূৰণ কৰিব লাগিব, দুই, গতিকে এইখিনিত পাম চাৰি, আৰু ইয়াততো ছয় আছেই, তাত একো কৰিব নালাগে, ফ'ৰ মাইনাছ ফাইভ হ'ব। ইয়াত চোৱা, ইয়াত ছয় মাইনাছ ফাইভ আছে ওপৰত এইফালে, ইয়াত তিনি আছে, তিনিৰ লগত কি পূৰণ কৰিব লাগিব, দুই পূৰণ কৰিব লাগিব, সেইকাৰণে দুই লগতো দুই পূৰণ কৰিব লাগিব, গতিকে দুই লগত দুই পূৰণ কৰিলে আমি চাৰি পাম, এইখিনি যোগ চাৰি আহিব। ফ'ৰ মাইনাছ ফাইভ, ফ'ৰ মাইনাছ ফাইভ মানে মাইনাছ ওৱান বাই ছিক্স পালোঁ, আৰু ইয়াত মাইনাছ ফাইভ প্লাছ ফ'ৰ মানে মাইনাছ ওৱান বাই ছিক্স, গতিকে আমি কি পালোঁ, আমি পালোঁ পি বাই কিউ প্লাছ আৰ বাই এছ ইকুৱেল টু আৰ বাই এছ প্লাছ পি বাই কিউ, হয়নে? এইটোৱে পালোঁ। এইটো যদি পাইছোঁ তেতিয়াহ'লে আমি কি ক'ব পাৰোঁ, আমি কি ক'ব পাৰোঁ, আমি ক'ব পাৰোঁ যে পৰিমেয় সংখ্যাবোৰে যোগ প্ৰক্ৰিয়া সাপেক্ষে, পৰিমেয় সংখ্যাবোৰে যোগ প্ৰক্ৰিয়া সাপেক্ষে ক্ৰম বিনিময় ধৰ্ম মানি, ক্ৰম বিনিময় ধৰ্ম মানি চলে বুলি ক'ম নে নচলে বুলি ক'ম, মানি চলে বুলি ক'ব লাগিব, যিহেতু আমি দুইটাৰ মান কি পাইছোঁ, সমান পাইছোঁ, ইয়াতো মাইনাছ ওৱান বাই ছিক্স পালোঁ, ইয়াতো আমি মাইনাছ ওৱান বাই ছিক্সেই পালোঁ। তাৰ পাছত চোৱা, তাৰ পাছত হৈছে সন্মিলন বিধি। সন্মিলন বিধিটো এনেকুৱা, ইয়াৰ কাৰণে আমাক তিনিটা পৰিমেয় সংখ্যা লাগিব, এটা পৰিমেয় সংখ্যা পি বাই কিউ ধৰা, আনটো ধৰি লোৱা আৰ বাই এছ, আৰু শেষৰটো ধৰা পি বাই ইউ। পি বাই কিউ প্লাছ আৰ বাই এছ প্লাছ পি বাই ইউ, প্ৰক্ৰিয়াটো যিহেতু যোগ, মাজত যোগ চিন দিব লাগিব, কিন্তু দুটাৰ সন্মিলনটো আমি আগতে কৰিম। ইয়াত পি বাই কিউ আৰু আৰ বাই এছৰ সন্মিলন আগত কৰিছোঁ, ইয়াত আৰ বাই এছ আৰু পি বাই ইউৰ সন্মিলন আগত কৰিম, মানে ইয়াত আমি এই ব্ৰেকেটৰ ভিতৰত থকা অংশটোৰ যোগফলটো আগতে উলিয়াব লাগিব, ইয়াতো একেই, এই ব্ৰেকেটৰ ভিতৰত থকা অংশটোৰ যোগফল আমি আগতে উলিয়াব লাগিব। গতিকে তেনেকুৱা ধৰণৰ তিনিটা সংখ্যা ধৰি পেলাই চাওঁ, যিকোনো তিনিটা সংখ্যা ধৰি লোৱা টু বাই থ্ৰী, এটা ধৰি লোৱা থ্ৰী বাই ফ'ৰ, আৰু আনটো ধৰি লোৱা ফাইভ বাই ছিক্স, যোগ চিন আছে, ইয়াতো একেই, টু বাই থ্ৰী প্লাছ থ্ৰী বাই ফ'ৰ প্লাছ ফাইভ বাই ছিক্স। এতিয়া পাৰ্থক্যটো ক'ত আহিব, এইখিনি ইয়াত আমি ব্ৰেকেট দিব লাগিব, আৰু ইয়াত কি কৰিব লাগিব, এই পাছৰ দুটাক ব্ৰেকেটৰ ভিতৰত সোমাব লাগিব। এতিয়া ব্ৰেকেটৰ ভিতৰৰ কামটো আগতে তিনি আৰু চাৰি, তিনি আৰু চাৰিৰ যদি আমি লঘিষ্ঠ সাধাৰণ গুণিতক লওঁ তেতিয়া কি পাম, বাৰ পাম, তিনিৰ লগত চাৰি পূৰণ কৰিব লাগিব, সেইটো কাৰণে দুইৰ লগতো চাৰি, আঠ হ'ব, ইয়াত চাৰিৰ লগত তিনি পূৰণ কৰিব লাগিব, তিনিৰ লগত তিনি, তিনিৰ লগত তিনি পূৰণ কৰিলে আমি কি পাম, ন পাম, ইয়াত কি হ'ব, ফাইভ বাই ছিক্স, গতিকে ইয়াৰ ওপৰত পালোঁ নয় আঠে সোতৰ, তলত আছে বাৰ, যোগ ইয়াৰ ওপৰত আছে পাঁচ, ছয় আছে,
ছয়ৰ লগত কি পূৰণ কৰিব লাগিব? দুই। ইয়াত পাঁচৰ লগত দুই পূৰণ কৰিব লাগিব, তলত বাৰ থাকিব, ওপৰত সোতৰ যোগ দহ, সোতৰ যোগ দহ, সোতৰ যোগ দহ কৰি লাগিব আমি 28 পাম, তলত আহিব 12, 27 আৰু তলত আছে 12, তিনিৰে কটা কটি যাব, 3 4 গুণ 12 আৰু 3 9 গুণ 28, গতিকে এনচাৰটো আমি ইয়াত কি পালোঁ, 9/4 পাইছোঁ। ইয়াতো কৰি চাওঁ একেটা কথাকে, 2/3 কৰিলোঁ, 2/3, তাৰপাছতে 4 আৰু 6 আছে, তেতিয়াহ'লে 4 আৰু 6 যদি আছে সৰহ হিচাপে, ইয়াত লঘিষ্ঠ সাধাৰণ গুণিতক কি হ'ব, 12 হ'ব। লঘিষ্ঠ সাধাৰণ গুণিতক 12 হ'লে ইয়াত 4ৰ লগত আমি 3 পূৰণ কৰিব লাগিব, 3ৰ লগত 3 পূৰণ কৰিব লাগিব, 3ৰ লগত 3 পূৰণ কৰিলে আমি কি পাম, 9 পাম। আৰু ইয়াত 6ৰ লগত 2 পূৰণ কৰিব লাগিব, 5ৰ লগত 2 পূৰণ কৰিব লাগিব, 5ৰ লগত 2 পূৰণ কৰিলে কি পাম আমি, 10 পাম, হয়নে? ইয়াত 10 আহিব, ইয়াত 2/3 পালোঁ আৰু এইখিনি পালোঁ 19/12, 3 আছে আৰু 12 আছে সৰহ হিচাপে, গতিকে লঘিষ্ঠ সাধাৰণ গুণিতক 12, 3ৰ লগত 4 পূৰণ কৰিব লাগিব, 2ৰ লগত কিমান পূৰণ কৰিব লাগিব, 2ৰ লগতো 4, 2ৰ লগত 4 মানে কিমান, 8 পাম, ইয়াত আছে 19, 8+19, 8+19 কিমান হ'ব, 27/12, 27/12 মানে কিমান, 27/12 মানে হ'ব, কৰা কৰি কৰিলে 3ৰে ইয়াক 4 বাৰ যাব, ইয়াত 3ৰে 1 বাৰ যাব, 9 বাৰ, গতিকে 9/4, আমি ইয়াতো উত্তৰটো কি পালোঁ, 9/4 পালোঁ। মানে আমি ক'ব পাৰোঁ যে P/Q প্লাছ R/S প্লাছ P/U ইজ ইকুৱেল টু P/Q প্লাছ R/S প্লাছ P/U, ব্ৰেকেটটো আহিব ইয়াত, এইটোকে যদি ক'ব পাৰোঁ তেতিয়াহ'লে আমি ক'ম যে পৰিমেয় সংখ্যাবোৰে, এইখিনিতে মই লিখি দিছোঁ তোমালোকে চোৱা, পৰিমেয় সংখ্যাবোৰে যোগ প্ৰক্ৰিয়া সাপেক্ষে, যোগ প্ৰক্ৰিয়া সাপেক্ষে সন্মিলন, সন্মিলন বিধি মানি চলে, যিহেতু সমান হয় ন, ইয়াত আমি যিটো উত্তৰ পাইছোঁ ইয়াতো উত্তৰ আমি একেটাই পাইছোঁ, সেইটো কাৰণে আমি কি বুলি ক'ব লাগিব, পৰিমেয় সংখ্যাবোৰে যোগ প্ৰক্ৰিয়া সাপেক্ষে সন্মিলন বিধি মানি চলে। তাৰ পাছত আহিলে যোগাত্মক একক সংখ্যাৰ অস্তিত্ব, যোগাত্মক একক মানে কি হয়, যিকোনো এটা সংখ্যা এৰ লগত আমি কিবা এটা সংখ্যা যোগ কৰিলে আকৌ যদি এ পাওঁ তেতিয়াহ'লে এই যিটো সংখ্যা আমি যোগ কৰিছোঁ এৰ লগত সেই সংখ্যাটোক আমি কি বুলি ক'ম, যোগাত্মক একক, এইটো হ'ব কি, যোগাত্মক একক। গতিকে 2/3 যদি লোৱা এটা পৰিমেয় সংখ্যা, ইয়াৰ লগত আমি কি যোগ কৰিব লাগিব, শূন্য যোগ কৰিব লাগিব, তেতিয়াহে আমি 2/3 পাম। মানে এটা সংখ্যাৰ লগত এনেকুৱা এটা সংখ্যা যোগ কৰিব লাগে যাতে আকৌ আমি সেই সংখ্যাটোকে ঘূৰাই পাওঁ, গতিকে ইয়াত কি কৰিব লাগিব, শূন্য যোগ কৰিব লাগিব, এই শূন্যটোৱে কি হ'ব, শূন্যটোৱে হ'ব যোগাত্মক একক। তাৰপাছত আকৌ এটা চোৱা, ঋণাত্মক সংখ্যা এটা ধৰা -2/9 ধৰি লোৱা, -2/9ৰ লগত আমি কি যোগ কৰিব লাগিব আকৌ -2/9 পাবলৈ, আকৌ শূন্য পাব লাগিব, এই শূন্যটো কি বুলি ক'ম, যোগাত্মক একক, গতিকে যোগাত্মক এককটো কি হৈছে, যোগাত্মক একক যিকোনো পৰিমেয় সংখ্যাৰ কাৰণে কি হ'ব, শূন্য হ'ব, ঠিক আছে, সেইটো বুজি পালা, গতিকে যোগাত্মক একক সংখ্যাৰ অস্তিত্ব আছে আৰু সেই সংখ্যাটো কি হৈছে, যোগাত্মক এককটো কি হ'ব, যোগাত্মক এককটো হ'ব আমাৰ শূন্য। তাৰপাছত আহিলে যোগাত্মক বিপৰীত সংখ্যাৰ অস্তিত্ব, যোগাত্মক বিপৰীত মানে কি, মানে ধৰি লোৱা এটা সংখ্যা এ আছে, তাৰ লগত কি সংখ্যা যোগ কৰিলে আমি শূন্য পাম, সেইটো চাব লাগিব, এৰ লগত কি সংখ্যা যোগ কৰিলে আমি শূন্য পাম, এই সংখ্যাটো কি হ'ব লাগিব, এই সংখ্যাটো মাইনাছ এ হ'ব লাগিব, হয়নে? এ প্লাছ মাইনাছ এ যেতিয়া কৰিম তেতিয়া আমি কি পামগৈ, এ মাইনাছ এ, এ মাইনাছ এ মানে কি হ'ব, 0 হ'ব, গতিকে এ সংখ্যাটোৰ, এ সংখ্যাটোৰ যোগাত্মক বিপৰীত হ'ব
যোগাত্মক বিপরীত হব কি হব মাইনাস এ বুঝি পালা বা আমি এনেক কব পার মাইনাস এ লগত যদি আমি এ যোগ করো আমি শূন্য পাম হয় না গতি মাইনাস এ সংখ্যাটোর যোগাত্মক বিপরীত হব মাইনাস এর যদি হয় কি হব এ হব বুঝি পালা এটা যিকোনো পরিমেয় সংখ্যা লৈ করে চাও যোগাত্মক বিপরীত এটা ধরে লওয়া টু আছে টু সংখ্যাটোর যোগাত্মক বিপরীত কি দুই সংখ্যাটোর যোগাত্মক বিপরীত কি এটা দুই লগত আমি কি যোগ করিলে শূন্য পাও এই কথা আকার চাব লাগিব কি যোগ করব লাগিব দুই লগত টুর লগত মাইনাস টু যোগ করব লাগিব তেতিয়া আমি শূন্য পাম গতিকে আমি কম যে দুইর যোগাত্মক বিপরীত দুইর যোগাত্মক বিপরীত এটা কি হয় যোগাত্মক বিপরীত হয়েছে মাইনাস টু তেনেক মাইনাস টুর যোগাত্মক বিপরীত এটো কি হব প্লাস টু তেনেক যিকোনো পরিমেয় সংখ্যা চোৱা দুইটো পরিমেয় সংখ্যাই আছিল বেলেগ ধৰি লোৱা টু বাই থ্ৰী টু বাই থ্ৰীৰ লগত আমি কি যোগ কৰিব লাগিব মাইনাছ টু বাই থ্ৰী যোগ কৰিব লাগিব তেতিয়া আমি কি পাম শূন্য পাম সেইটো কাৰণে আমি কি কম টু বাই থ্ৰীৰ যোগাত্মক বিপৰীত কি হ'ব টু বাই থ্ৰীৰ যোগাত্মক বিপৰীত কি হ'ব মাইনাছ টু বাই থ্ৰী আৰু আমি এনেকৈ ক'ব পাৰোঁ মাইনাছ টু বাই থ্ৰীৰ যোগাত্মক বিপৰীত হৈছে টু বাই থ্ৰী খালি তোমালোকক ইয়াৰ কোনোবা এটাই সুধিব তোমালোকক হয়তো সুধিব টু বাই থ্ৰীৰ যোগাত্মক বিপৰীত কি বা তোমালোকক সুধিব পাৰে মাইনাছ টু বাই থ্ৰীৰ যোগাত্মক বিপৰীত কি হয় কিন্তু তোমালোকে এটা কথা মনত ৰাখিব লাগিব যে টু বাই থ্ৰীৰ যোগাত্মক বিপৰীত যদি মাইনাছ টু বাই থ্ৰী হয় তেতিয়াহ'লে মাইনাছ টু বাই থ্ৰীৰ যোগাত্মক বিপৰীতো কি হ'ব লাগিব টু বাই থ্ৰী হ'ব লাগিব অৰ্থাৎ যিকোনো এটা সংখ্যা যদি থাকে ধৰি লোৱা এ তাৰ যোগাত্মক বিপৰীত হ'ব মাইনাছ এ বুজি পাইছা যদি মাইনাছ থ্ৰী থাকে তেতিয়া চিহ্নটো আমি সলনি কৰি দিম ইয়াত মাইনাছ আছে তাৰ যোগাত্মক বিপৰীত হ'ব প্লাছ প্লাছ থ্ৰী যদি ধৰি লোৱা টু ওৱান ছিক্স আছে 216 তেতিয়া তাৰ যোগাত্মক বিপৰীত হ'ব মাইনাছ টু ওৱান ছিক্স যদি মাইনাছ থ্ৰী টু এইট থাকে তেতিয়াহ'লে তাৰ যোগাত্মক বিপৰীত হ'ব প্লাছ থ্ৰী টু এইট এনেকৈ আমি কৰিলেই হ'ল।